হেল্ল' গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। গাইজ, আজি মই আলোচনা কৰিম আপোনালোকে কেনেকৈ আপোনালোকৰ যিটো এক্সাম হ'ব, আমাৰ ফাৰ্ষ্ট ছেম, থাৰ্ড ছেম আৰু ফিফ্থ ছেমৰ অপেন বুক ছিষ্টেমত এক্সামটো হ'ব। তো সেই এক্সামটোৰ ওপৰত আজি মই ষ্টেপ বাই ষ্টেপ লাষ্ট ফাৰ্ষ্ট টু লাষ্ট আজি আলোচনা কৰিম, ক'ত কি কেনেকৈ কি কৰিব লাগিব, কেনেকৈ কি হ'ব, সকলোবোৰ মই আজি এই ভিডিঅ'টো আলোচনা কৰিম ফাৰ্ষ্ট টু লাষ্ট। গতিকে আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণলৈকে চাই থাকক, সম্পূৰ্ণ ভিডিঅ'টো বুজিবলৈ, কাৰণ অপেন বুক এক্সাম ছিষ্টেমটোতো নতুন আহিছে, নতুন পোৱা হৈছে। তো ছিষ্টেমটো কেনেকুৱা, ক'ত কি হ'ব, সকলো ডিটেইলছ মই এই ভিডিঅ'টোত আলোচনা কৰিম। তো আপুনি ভিডিঅ'টো সম্পূৰ্ণ চাই থাকক, আৰু যদি নতুন চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে বেল আইকনটো প্ৰেছ কৰি দিয়ক, যাতে মই আপলোড কৰা ভিডিঅ' ন'টিফিকেশ্যন আপুনি সকলোৰ আগতে পায়। তো বলক আমি দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। তো প্ৰথম আলোচনা কৰিম অপেন বুক এক্সাম মানে কি, ছিষ্টেমটো এইটো কেনেকুৱা। ছিম্পুল ভাষাত ক'বলৈ অপেন বুক এক্সামটো হ'ল আপোনাৰ যে আপোনাৰ কিতাপ চাই চাই লেখা, তাৰপিছত আপোনাৰ অনলাইনৰ পৰাই হওক বা নোটছ বা কিবা বজাৰৰ কিবা নোটছ বা যিবিলাক ৰেফাৰেঞ্চ বুকবোৰ আছে সেইবিলাক, আৰু মানে কিতাপ সহজ এক এটা সহজ ভাষাত ক'বলৈ গ'লে আমি মানে চাই চাই লিখা, এইটোক এইটোত কয় অপেন বুক এক্সাম, যিটো নামটো আছে অপেন বুক বুলি। তো ফাৰ্ষ্ট অফ অল আমি বুজিম অপেন বুক এক্সাম, এতিয়া বুজিলোঁ আমি যে মানে পৰীক্ষাটো চাই চাই দিয়া বা যি কুৱেশ্যন আছে চাই চাই উত্তৰবোৰ লিখা। তো এইটো হ'ল অপেন বুক ছিষ্টেম এক্সামৰ ডেফিনেশ্যনটো দিলোঁ। এতিয়া আলোচনা কৰিম যে এক্সামটো কেনেকৈ হ'ব, ক'ত দিব লাগিব। তো এক্সামটো আপোনালোকে গুৱাহাটী ইউনিভাৰ্চিটিৰ ফালৰ পৰা আপোনালোকক এটা লিংক দিয়া হ'ব, সেই লিংকটোত গৈ আপোনালোকে প্ৰথমে লগইন কৰিব লাগিব। লগইন কৰাৰ পিছত আপোনালোকৰ তাত সেই ৱেবছাইটটোত আপোনাৰ যিটো প্ৰফাইল আছে তাত আপোনাৰ কুৱেশ্যনবোৰ থাকিব, ফাৰ্ষ্ট অফ অল কুৱেশ্যনবোৰ থাকিব, আৰু আপোনালোকে লগইন কৰিলে ইউজাৰ আইডি পাছৱৰ্ড লাগিব। তো ইউজাৰ আইডি পাছৱৰ্ড আপোনালোকে ক'ত পাব, ইউজাৰ আইডি পাছৱৰ্ড আপোনালোকৰ এক্সামৰ দুই তিনিদিন আগতেই, দুদিন বা এদিন আগতেই আপোনালোকৰ মেছেজ থ্রু আপোনালোকৰ বা ইমেইল থ্রু আপোনালোকৰ ইউজাৰ আইডি পাছৱৰ্ডটো দি দিব। দিয়াৰ পিছত আপোনালোকৰ এক্সামৰ এদিন বা কিছু ঘণ্টা আগতেই, এইটো যিহেতু SOP এতিয়ালৈকে জাৰি কৰা নাই, তো SOPৰ মতে হ'ব, এনেকুৱাই হ'ব, কিছু ঘণ্টা আগতে আপোনালোকৰ ইউজাৰ ডিপ আৰু পাছৱৰ্ডটো আপোনাৰ মোবাইল নাম্বাৰত চেণ্ড কৰি দিব বা ইমেইলত দি দিব। আৰু যদি আপোনালোকৰ মোবাইল নাম্বাৰটো বা ইমেইল আইডিটো এতিয়ালৈকে ঠিক নাই, মানে আপডেট হৈ থকা নাই, তেনেহ'লে আপডেট কৰি ল'ব পাৰে, কাৰণ এতিয়া লিংকটো অ'পেন আছে আপডেটৰ। তো যদি আপুনি কেনেকৈ আপডেট কৰে নাজানে, তেনেহ'লে মই ভিডিঅ' বনোৱা আছে মোৰ, আপুনি মোৰ চেনেলটো চেক কৰিব পাৰে, চেক আউট কৰি আপুনি ভিডিঅ'টো চাব পাৰে। তো আপোনালোকৰ ইউজাৰ আইডি পাছৱৰ্ড দিয়াৰ পিছত আপোনালোকক এটা ৱেবছাইট দিব, ৱেবছাইটটো দিয়াৰ পিছত আপোনালোকে সেই ৱেবছাইটত গৈ ইউজাৰ আইডি পাছৱৰ্ড এণ্টাৰ কৰিব লাগিব। এণ্টাৰ কৰাৰ পিছত আপোনালোকক এটা নতুন মানে ৱেবছাইটত আপোনালোকৰ প্ৰফাইলটো শ্ব' হ'ব, আপোনাৰ নাম, ৰোল নাম্বাৰ, তাৰপিছত ক্লাছ, ইনষ্টিটিউট, এইখিনি শ্ব' হ'ব। শ্ব' হোৱাৰ পিছত আপুনি তাত লগইন কৰাৰ পিছত আপোনালোকৰ মানে কুৱেশ্যনবোৰ আহিব, যিটো যেতিয়া এক্সাম থাকে যিটো ডেটত, ৰুটিনটো বাৰু এতিয়ালৈকে দিয়া নাই, বৰ্তমানলৈকে ৰুটিনটো দিয়াৰ পিছত আপোনালোকৰ তাত ৰুটিনটো শ্ব' হ'ব বোলে কোনদিনা কি এক্সাম আছে, আৰু যিদিনা যিটো এক্সাম থাকে ইয়াৰ তাৰ ছাইডে আপোনাৰ এক্সাম কুৱেশ্যন পেপাৰ ডাউনলোড বুলি এটা অপশ্যন থাকিব, ই কুৱেশ্যন পেপাৰ ডাউনলোড অপশ্যন থাকিব। তো আপোনালোকে কুৱেশ্যন পেপাৰটো প্ৰথমে ডাউনলোড কৰিব লাগিব, ইউজাৰ পাছৱৰ্ড লগইন কৰি কুৱেশ্যন পেপাৰ ডাউনলোড কৰিব দিব। তো ডাউনলোড কৰাৰ পিছত আপোনালোকে সেই কুৱেশ্যন পেপাৰটো চাব লাগিব, কুৱেশ্যন পেপাৰ ডাউনলোড কৰাৰ পিছত আপোনালোকে প্ৰিণ্ট আউট কৰিব পাৰে বা তাত মোবাইল বা ডেস্কটপ লেপটপত আপোনালোকে চাব পাৰে। তাৰপিছত আপোনালোকে এক্সামটো আপোনাৰ যিটো এনচাৰ শ্বীট আছে আপুনি ক'ত লিখিব, এক্সাম মানে কেনেকৈ দিব এক্সামটো, এক্সামটো দিবলৈ হ'লে মানে যোৱা বছৰৰ যিটো হেৰি আছে SOP তাৰ সেই অনুযায়ী মই কৈ আছোঁ, যোৱা বছৰৰ যিটো আছিল মানে A4 পেজত মানে আপোনাৰ নাম, ৰোল নাম্বাৰ, ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ, তাৰপিছত আছে আপোনাৰ ইনষ্টিটিউট, এইখিনি আপুনি লিখিব লাগিব। লিখাৰ পিছত A4 পেপাৰত আপোনালোকে এনচাৰবোৰ লিখি যাব লাগিব, যেনেকৈ আপুনি এক্সাম হলত যেনেকৈ দিয়ে এক্সাম তেনেকৈ লিখিব লাগিব। আৰু তাৰপিছত
এফোৰ পেপাৰত লিখাৰ পিছত আপোনালোকৰ টাইমো থাকিব, টাইম আপোনাৰ যদি 50 মাৰ্কছৰ হয় তেনেহ'লে ডেৰ ঘণ্টা সময় দিব, আৰু যদি 100 মাৰ্কছ হয় তেনেহ'লে আপোনাৰ সময়টো 2.5 ঘণ্টা বা 3 ঘণ্টা তেনেকুৱা এটা দিব, আৰু ইউজাৰ্টি পাছৰটো আপোনাৰ 1 ঘণ্টা আগতেই পাই যাব বা এদিন আগতেই দি দিব এক্সাম ষ্টাৰ্ট হোৱাৰ। তাৰপিছত আপোনাৰ আপলোড, আপুনি আপলোড কেনেকৈ কৰিব, তাৰপিছত আপলোড কৰিব হ'লে আপোনাৰ PDF ফাইল বনাব লাগিব, যিটো এনচাৰ শ্বীট আপুনি লিখিব, যিটো A4 পেপাৰত আপুনি লিখিব, সেই A4 পেপাৰত পেপাৰটো আপুনি ফটো ক্লিক কৰিব লাগিব, নহ'লে বা স্কেন কৰিব লাগিব আপোনাৰ প্ৰিণ্টাৰে স্কেন কৰি, যিকোনো স্কেন কৰিব লাগিব, মুঠতে স্কেন কৰি PDF ফাইল বনাই তাৰপিছত আপুনি কি কৰিব লাগিব, এক্সাম কমপ্লিট, আপুনি লিখা কমপ্লিট হ'ল আপোনাৰ 3 ঘণ্টা বা 2 ঘণ্টা ভিতৰতে হৈ গ'ল ধৰি লওক, এক্সামটো আপুনি লিখা কুৱেশ্যন কমপ্লিট হ'ল আপোনাৰ এক্সাম, এক্সাম আপুনি যেনেকৈ নৰ্মেল এক্সাম হলত এক্সাম কমপ্লিট কৰে আপুনি লিখি, তেনে কমপ্লিট কৰাৰ পিছত আপুনি এই যিকেইটা পেপাৰ আছে আপোনাৰ, যিকেইটা A4 পেপাৰত আপোনাৰ লিখিছিলে সেই পেপাৰখিনি আপোনালোকে ফটো মাৰিব লাগিব বা আপুনি স্কেন কৰিব লাগিব, প্ৰথমে স্কেন কৰি তাৰপিছত সেই যি ফটো আছে সেই ফটোটো আপুনি PDFত কনভাৰ্ট কৰিব লাগিব। তো PDFত কেনেকৈ কনভাৰ্ট কৰিব মই ভিডিঅ' বনাই দিম বাৰু, আপোনালোকে চিন্তা নকৰিব। তো প্ৰথমে আপোনালোকে ফটো ক্লিক কৰাৰ পিছত আপোনালোকে PDF ফাইলত কনভাৰ্ট কৰিব লাগিব সেই ফটোকেইটা বা স্কেন কৰা কপিখিনি। PDFত কনভাৰ্ট কৰাৰ পিছত আপোনালোকে এই যিটো ৱেবছাইট দিছিল আপোনাৰ মানে লগইন কুৱেশ্যন পেপাৰ যোৰ পৰা আপুনি ডাউনলোড কৰিছিলে তাত আপুনি আকৌ লগইন কৰিব লাগিব। লগইন কৰাৰ পিছত আপোনালোকে প্ৰথম যিটো এক্সাম আছে ৰুটিনৰ নিচিনাই আপোনাৰ এক্সাম যিটো আছে ধৰি লওক বিজনেছ কমিউনিকেশ্যন এক্সামটো, এক্সামৰ তাৰ ছাইডতে আছে আপোনাৰ কুৱেশ্যন ই পেপাৰখন ডাউনলোড কৰিবলৈ দিব, তাৰ ছাইডতে তাৰ লগতে আপোনাৰ হেৰি দিব এটা লিংক দি দিব যে এই কুৱেশ্যন পেপাৰ এনচাৰ শ্বীট আপলোড কৰাৰ এটা লিংক দি দিব। তাত সেইটো লিংক আপোনাৰ যেতিয়া আপোনাৰ এক্সাম শেষ হয় মানে ধৰি লওক যদি 9টাৰ পৰা আৰম্ভ হয় এক্সাম তেনেহ'লে 12টাৰ পিছতেই আপোনাৰ লিংকটো তাত শ্ব' হ'ব, লিংকটো দি দিব আপলোড কৰিবলৈ। তাৰপিছত আপলোড কৰাৰ টাইমো আপোনাক দিব, হয়তো যোৱা বছৰ আধা 30 মিনিট দিছিল, তো এইবাৰ বেলেগ হ'ব পাৰে বা চেম থাকিব পাৰে, কিন্তু এতিয়ালৈকে ক'ব নোৱাৰি কাৰণ SOPৰ মতে SOP এতিয়ালৈকে অহা নাই, যদি বেলেগ হ'ব পাৰে বা চেম হ'ব পাৰে, মই যোৱা বছৰৰ যিটো আছে তেনেকৈ কৈ আছোঁ। তো 30 মিনিট বা 1 ঘণ্টা সময় যিটো SOPয়ে দিয়ে কিবা টাইম দিব আপোনাক আপলোড কৰাৰ টাইম, কাৰণ আপলোড কেতিয়াবা কাৰোবাৰ নেটৱৰ্ক দিয়া থাকে, কাৰোবাৰ বা ছাৰ্ভাৰ ডাউন থাকে কেতিয়াবা, তো আপলোড কৰিবলৈ বহুত টাইম লাগে, তো সেইকাৰণে 1/2 ঘণ্টা সময় দিব, যোৱা বছৰ 1/2 ঘণ্টা দিছিল, তো এইবাৰ বেছি হ'ব পাৰে কমো হ'ব পাৰে, তো সেই সময়খিনিত আপুনি আপলোড কৰিব লাগিব। তাৰপিছত যদি আপুনি আপলোড কৰিব নোৱাৰে তেনে যদি এনেকুৱা প্ৰব্লেম ফেচ হয় যদি আপলোড কৰিব নোৱাৰে বা ছাৰ্ভাৰ ডাউন হৈছে বা নেটৱৰ্ক প্ৰব্লেম হৈছে তেনেহ'লে আপোনালোকে আপোনালোকৰ যিটো ওচৰৰ যিটো যোৱা বছৰ SOPৰ মতে কৈ আছোঁ, যোৱা বছৰ এনেকুৱা হৈছিল যে যদি আপলোড কৰিব নোৱাৰে তেনেহ'লে যোৱা বছৰ যদি আপোনাৰ ওচৰ পাঁজৰে যদি কিবা কলেজ থাকে বা যিকোনো কলেজ সেই কলেজখনত গৈ আপুনি আপোনাৰ যিটো এনচাৰ শ্বীট আছে সেইখিনি আপুনি জমা দিব পাৰে, তেনেকুৱা যোৱা বছৰ হৈছিল, যোৱা বছৰ দিছিল এনেকুৱা। তো এইবাৰ SOPৰ মতে এনেকুৱাই হ'ব পাৰে বা বেলেগো হ'ব পাৰে, তো যোৱা বছৰৰ আৰ্হিত মই কৈ আছোঁ আপোনালোকক। তো আপোনালোকে ওচৰৰ যি কলেজ আছে, কলেজ বা ইনষ্টিটিউট আছে সেইটোত আপুনি আপোনাৰ এনচাৰ শ্বীটখিনি ছাবমিট কৰিব লাগিব। তো এনেকুৱা মানে সম্পূৰ্ণ প্ৰচেছটো এনেকুৱাই, ফাৰ্ষ্ট ক্লাছ এনেকুৱাই আছিল যোৱা বছৰৰ মতে মই কৈছোঁ। তো যদি আপলোড হয় তেনেহ'লেতো ঠিকেই আছে, আৰু যদি নহয় তেনেহ'লে আপোনাৰ ওচৰ পাঁজৰৰ যিটো যি কলেজ আছে বা ইনষ্টিটিউট আছে তাত গৈ আপুনি ছাবমিট কৰিব পাৰে। তাৰপিছত আপোনাৰ যিটো আপোনাৰ এনচাৰ শ্বীট সেইটো আপোনাৰ প্ৰথমে আপোনাৰ যিটো ইনষ্টিটিউট তাত যাব, যিটো আপুনি যি কলেজত পঢ়ি আছে তাত যাব, তাৰপৰা হয়তো গুৱাহাটী ইউনিভাৰ্চিটি যাব এনচাৰ শ্বীটবোৰ। তো আপোনালোকে অলপ সময় ৱেইট কৰিব লাগিব মানে হেৰি কাৰণে, মই আৰু এটা ভিডিঅ' বনাম বাৰু SOP নতুন SOP যিটো আহে, কিন্তু যোৱা বছৰৰ আৰ্হিত মই যোৱা বছৰৰ SOPৰ মতে মই এইখিনি কথাখিনি কৈছোঁ। আৰু ফাৰ্ষ্ট টু লাষ্ট ষ্টেপখিনি এইখিনি আছিল, আপুনি এইখিনি আছিল। তো মানে কি আৰু মোৰ এটা হোৱাটছআপ গ্ৰুপ আছে, আপুনি যদি এতিয়ালৈকে হোৱাটছআপ গ্ৰুপটোত জইন হোৱা নাই তেনেহ'লে আপুনি জইন হৈ ল'ব, মই ডেছক্ৰিপশ্যনত লিংকটো দিয়া হৈ থাকিব, আৰু আপুনি পিন কমেণ্টতো থাকিব, আপোনালোকে জইন হৈ ল'ব, কাৰণ তাত মই সকলোবোৰ আপডেট দি থাকোঁ মানে গ্ৰুপত আপডেট দি থাকোঁ। আৰু
এতিয়ালৈকে যদি আপুনি চেনেলটো ছাবস্ক্রাইব কৰা নাই তেনেহ'লে ছাবস্ক্রাইব কৰি লওক আৰু বেল আইকনটো প্ৰেছ কৰি দিয়ক, কাৰণ মই এনেধৰণৰ ভিডিঅ' সদায় লৈ আহোঁ আপোনাৰ কাৰণে। তো এইখিনি আছিল আজি, তো থেংকছ।